আর গুয়াহাটির জুটিকুচিত এক শিহরণকারী ঘটনা সংঘটিত হয়েছে। নিজের ঘরতে উদ্ধার হয়েছে এগারী বৃদ্ধার কঙ্কাল। মহিলাগীর নাম পূর্ণিমা দেবী। তিন মাসের পূর্বে মহিলাগীর মৃত্যু হয়েছে। পুত্রর সঙ্গে বাস করেছিল মহিলাগী। মহিলাগীর পুত্র মানসিকভাবে অস্থির বলে ইতিমধ্যে সুবুরিয়ায় জানিবলে দিয়েছে। ওসর সুবুরিয়ায় জানাইছে যে যেহেতু পুত্র মানসিক রোগী আর সমান্তরালভাবে জানিবলে পড়া অনুসরি যে পুত্রই জানিছিল যে তিন মাসের পূর্বে মাতৃর মৃত্যু হয়েছে। পিতৃ দেড় বছর পূর্বে মৃত্যু হয়েছিল, কিন্তু সেই কথাও আনকি পুত্রই নাজানে বা জানা অবস্থাত নাই, কারণ মানসিকভাবে অসুস্থ। আর আজি যেহেতু এই খবর পড়ার লগেলগে অর্থাৎ ওসর সুবুরিয়া এই খবর দিছিলে, গে খবর দিছিলে, আরক্ষী খবর দিছিলে যে সেই বাসগৃহটোত আজি তিনিমাহ চারে তিনিমাহ ধরে কোনো লোকক সুমা ওলা দেখা নাই। গতি সন্দেহ হয়েছিল, কারণ এই ঘরটির কাষতে যেহেতু একটা মন্দির আছে, একটা মন্দির আছে, গতি তাত চাকি জ্বলাবলে অহা লোকে বা পুয়া গধূলি অহা লোকে সেয়া প্রত্যক্ষ করে বহুদিনের পর। তারপরে আরক্ষী খবর দিয়ে, আরক্ষী আজি আহি সেই ঘরটোত উপস্থিত হওয়ার পিছত যে প্রত্যক্ষ করে সেয়া সচাক এক শিহরণকারী ঘটনা। তারপর এয়া গছ কাটি হাবি জঙ্গল কাটি ঘরটোত আরক্ষীর দলে প্রবেশ করেছে। আমি আমার সাংবাদিক তাত আছে, গতি আমার সাংবাদিকে ইতিমধ্যে আমাক জানাই গেছে ঘটনাস্থলীত আরক্ষী আর ফরেন্সিকর দল উপস্থিত হয়েছে। পুত্র সুদিছে, পুত্রই কে এই একটা সাধারণ কথা, জানে তিন মাসের পূর্বে মাতৃ মৃত্যু হয়েছে। গতি কি অবস্থাত বা খাদ্যর অভাব বা তেনকা ধরনের কি অবস্থাত, কেনকা ধরনের রোগ আসে, কি অবস্থাত মাতৃর মৃত্যু হয়েছে সেয়া কিন্তু নাজানে। আর সেই সকলবর আরক্ষী পরবর্তী সময় জানিব বা সুদা পোসা করার অন্তর জানিব, ওসর সুবুরিয়ার সঙ্গে কথা পতার পিছত জানিব, কিন্তু এই ঘটনায় যথেষ্ট চাঞ্চল্যর সৃষ্টি করেছে। আর পুত্রক যেটা আমার সাংবাদিকে প্রশ্ন করেছিল কি কইছিল শুনো আহক। কি নাম আপনার? কি হয়েছিল? একো হওয়া নাই, নর্মালি যেনকা হয়। হ্যাঁ, বেমার আসিল বাস, কি তারপর হয়তো তারপর কি রাতে শুই শুই দিব বাস। কি নাম মার? শ্রী পূর্ণিমা দেব। কি নাম আপনার? শ্রী জয়দীপ দেব। কি হয়েছিল? একো হওয়া নাই, নর্মালি যেনকা হয়। হ্যাঁ, বেমার আসিল বাস, কি করি তারপর হয়তো তারপর কি রাতে শুই শুই দিব বাস। কি নাম মার? শ্রী পূর্ণিমা দেব। কি হয়েছিল বলে আজি বহুদিন যাবত এনেকা অবস্থা, মানে ঘরটো একদম চারিওপিনে জঙ্গল, চারিওপিনে হেৰি, কোনো একটা মানুষ আহিব নোৱাৰে, এই ৰাতি ৰাতি ওলাই ফেলে ৰখি থাকে ইয়াতে ৰাস্তাতে। তেতিয়া আমি অলপ ভয় ভয় হৈছে, কিয় বা ৰখি থাকে এনেকুৱা ৰাতি। তাৰপিছত কিছুদিন আগতো এনেকুৱা মাকক গালি পাৰি দেউতা থাকোঁতে দেউতাৰ লগত খুব অত্যাচাৰ কৰিছিলে, মানে অলপ পাগল টাইপৰ হৈ গৈছে। সেই মানে নিজৰ হেৰি বুলি হেৰি নাই, নিজৰ পৰা হেৰি কৰা নাই। তেতিয়া সি দেউতাককো খুব হেৰি কৰিছিলে, মাককো হেৰি, মাকক কিছুদিন আগতে কৈ আছে মানে কাৰো লগত মিলিব নিদিয়ে। এইকেইদিনত এই দাদাক বোলে কৈ আছে, এই ওচৰত যে আছে দাদা, এই দাদাক কৈ আছে, দাদা আহি আছে, কৈ কি হ'ল তোৰ এনেকুৱা এনেকুৱা অৱস্থা, চাৰিওপিনে জংঘল হৈছে, তই কিয় চাফা কৰা নাই? তেতিয়া বোলে ল'ৰাটোৱে কৈ আছে, মোৰ দেউতাও গ'ল, মাৰ লগত দেউতাৰ লগত মাও গৈছে, এতিয়া মই অকলে আছোঁ, মই অকলে থাকোঁতে। তারপর কৈ আছে অকলে থাকোঁতে এতিয়া মই যেতিয়া মোৰ লগত কোনোবা আহিব তেতিয়া আমি চাফা করি। আমি ডাইরেক্ট সোমাব নোৱাৰো, সোমোৱাতো আমার হেৰি নাই, তালা দিয়া, আর সব সময় এনি টাইম তাই সি তালা মাৰি ৰাখে। ক'ৰবাত বজাৰত যায়, বজাৰত খোৱা বস্তু ৰেডিমেড আনে, ৰেডিমেড আনি ঘৰত খায়, ঘৰত পানীও নাই, মেচিনটোও বেয়া হৈছে, বাহিৰৰ পৰা খোৱা আনি ফেলে, পেকেটিং খোৱা আনি ফেলে, মাক আৰু পুতেকে খাইছিলে ইমান দিন, এতিয়া মাকটো নাই, ল'ৰাটো অকলে মানে খাই ফাই ঘৰতে থাকে। আর এতিয়া দেখিছোঁ কারেন্টও নাই, কেন্ডেল জ্বলাই রাখে, ৰাতি আহো মই দোকানৰ পৰা আহি ফেলে কেন্ডেল জ্বলোৱা। তেতিয়া সেই সময়ত মই ভাবোঁ, মানে আমি মানে সকলোৱে কওঁ আৰু কি বা হ'ল, কি বা আছে নাই, তেতিয়া ৰাতিপুৱা সুধোঁ কি হ'ল তোৰ মাৰ এনেকুৱা খেদি আহে। ওচৰ চুবুৰীয়াৰ ভাষ্য এয়া, ইতিমধ্যে জানাইছে গোটেই কথাখিনি, আচলতে জানাইছে যে কেনেকুৱা ধৰণে ল'ৰাজনে তাত বাস কৰিছিল। এই গোটেই এটা ভাল ঘৰ, ভাল ঘৰৰে ল'ৰা যেন বোধ হয় বা তেওঁৰ পিতৃয়ে হয়তো ভাল কিবা এই কৰিছিলে, তেওঁ তেনেকুৱা যেন বোধ হৈছে, কিন্তু মানসিক ৰোগী। আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দীপাংকৰৰ সৈতে, গতিকে দীপাংকৰে আমাক আৰু অধিক জনাব। দীপাংকৰ যিহেতু ঘটনাস্থলীতে আছে, দীপাংকৰ আপোনাৰ ওচৰলৈ আহিছোঁ। আপুনি সঁচাকৈ পৰিত্যক্ত এটা ঘৰ, আৰু প্ৰতিদিনে ঘৰটোৰ বিদ্যুৎ সংযোগ নাই, কেৱল এডাল মমবাতিৰে উজ্বলি থকা এই ঘৰখনত
যিটো ঘটনা সংঘটিত হৈছে এই ঘটনাটোক কিন্তু কোনো এজন লোকে সহজভাৱে মানি ল'ব পৰা নাই। কাৰণ এগৰাকী 70 বৰ্ষৰ ঊৰ্ধৰ এগৰাকী মহিলা আৰু মাতৃৰ কৰুণ মৃত্যু, 3 মাহ ধৰি পুত্ৰই নিজ চকুৰে গোটেই ঘটনা প্ৰত্যক্ষ কৰি থকা, গোটেই ঘটনাটো কোনোপধ্যে গ্ৰহণযোগ্য নহয়। মানৱ সমাজক ফুলণ্ঠিত কৰাৰ নিচিনাই ঘটনা সংঘটিত হ'ল গুৱাহাটী মহানগৰীৰ মাছবজিয়াৰ জ্যোতিকুছিৰ ঢপলিয়াত। আৰু এই মুহূৰ্তত মই পৰিৱেশ দেখুৱাই ল'ম প্ৰথমে, যে ইয়াত দেখুৱাইছোঁ যে অসংখ্য লোক এই মুহূৰ্তত আহি পৰিছে। আৰু ঠিক একেদৰে যদি আপুনি চায়, এয়া জংঘলৰ মাজত এটা পৰিত্যক্ত অৱস্থাৰ এটা বাসগৃহ, কেৱল বাঢ়ি অহা গছ গছনি আৰু তাৰ মাজত থকা এই ঘৰটো। আৰু এই ঘৰটোৰ ভিতৰতে সেইগৰাকী পূৰ্ণিমা দেৰ ইতিমধ্যে মৃতদেহ উদ্ধাৰ হৈছে, নৰকংকল অৱস্থাত উদ্ধাৰ হৈছে। আৰু স্থানীয় লোকে বাৰম্বাৰ এই ঘৰটোৰ থকা গৰাকী বা লোক কেইগৰাকীৰ সৈতে যোগাযোগ কৰিবলৈ চেষ্টা চলাই, যদিও তেওঁলোকৰ যি অত্যাচাৰ বা তেওঁলোকৰ যি আক্ৰমণৰ ঘটনা এটা অভিযোগ কৰা হৈছে, আক্ৰমণ কৰে ঘৰলৈ ভিতৰলৈ গ'লে, তাৰ বাবে পৰিয়ালৰ খবৰ ল'বলৈ কিন্তু কোনো এজন লোক আগবাঢ়ি অহা নাছিল। কিন্তু সেইগৰাকী মৃত পূৰ্ণিমাৰ এইমাত্ৰ ভগ্নীৰ আমি পোনপটীয়া ভাষ্য শুনাই দিব লাগিব। সকলো মানুহ থাকিব, আজিয়ে তোমালোকে আহা, আহি পেলাই চাই যোৱা, আজি চবৰ অফিচ অফিচ বন্ধ, তোমালোকৰ বন্ধ আছে, আহি লোৱা, আহি চাই। তেতিয়া সিহঁতে মোৰ কথা শুনি পেলাই সিহঁতে ৰণা দিলে। আজি 6-7 মাহমান আগত দেখা পাইছে, এইফালে এইফালে মাতি থাকে, ৰুমা ৰুমা বুলি মাতি থাকে, এবাৰ কোনোবা গ'লে মাতি থাকে, যায় খিৰিকীটো খুলিব নিদিয়ে, মাকক টানি লৈ যায়, মাতিব নিদিয়ে। তেতিয়া এনেকুৱাকৈ মই চাইছোঁ আছে কি আনি এই অৱস্থাত। তাৰপিছত আজি তুমি ফোন কৰাৰ লগে লগে যেতিয়া সিহঁতে আহিলে, তাৰপিছত আমি অলপ অলপ আলোচনা কৰিলোঁ, চাওক আপোনালোকে এটা পুলিচক ইনফৰ্মেশ্যন কৰক, কৰাতে যদি পুলিচ আহি পেলাই সোমাব পাৰোঁ তেনে। সিহঁতে কিন্তু মাতিছে, আমিও মাতিলোঁ ল'ৰাটোক, নহয় সি গালি গালি কৰি আছে, এনেকুৱা আছিল, এনেকুৱা অসুস্থ আছিল, নাই মানে সিহঁতৰ ঘৰুৱা কিবা আছিলে যদিও সেইবিলাক নাজানো, কিন্তু ল'ৰা মা দেউতাৰ লগত যে মানে সকলো সময়ত অলপ মানে মানে হুৰুচুৰ এটা শুনা পায়। দেউতাক নাই, নাই দেউতাক নাই। অত্যাচাৰ মানে কেনেকুৱা অত্যাচাৰ, মানে কিবা কৰিব গ'লে দেউতাক কয় মই যাম, বা দেউতাকে কয় মই বজাৰ কৰিম, এনেকুৱা শুনা পাওঁ আৰু। এনেকুৱা সৰু আপোনাৰ বাইদেউ পূৰ্ণিমাৰ ভগৱানৰ প্ৰতি খুব আসক্তি এটা দেখিছোঁ, ধৰি লওক মৃতদেহৰ সমীপতে আমি মহাদেৱৰ ফটো এখন দেখিছোঁ, সবকে মাতি থাকে, কিন্তু ঘৰত কোনো পূজা পাল কেতিয়াও দেখা নাই, আমি সিহঁতৰ ঘৰত কোনো পূজা সিহঁতক কৰা, কিন্তু আমি যে পূজা কৰোঁ মাতো সিহঁতক, সিহঁতে নাহে। মাকে যদি প্ৰসাদ, মাকজনী আহে প্ৰসাদ খাব আহে, আকৌ ঘৰত যদি প্ৰসাদো সেইটো নিনিয়ে সিহঁতে। আপোনাৰ কোন হয়? আমাৰ কোনো, আমি মানে ওচৰ চুবুৰীয়া, এই মোৰ ঘৰ ওচৰতে ইয়াতে। তেতিয়া যেতিয়া হেৰি পূজা উজা কৰি সিহঁতক মাতোঁ, ল'ৰা আৰু বাপেক নাহে, মাকজনী আহে, মাকজনী আহি পেলাই প্ৰসাদ খাই পেলাই আমি যদি অলপ প্ৰসাদ লৈ যাওঁ, সিহঁতৰ কাৰণে নিনিয়ে, নাই নিয়াৰ পিছত গালি দিব। পূৰ্বৰ পৰা মানসিক অসুস্থতা আছিলে, দেউতাকক জনাইছোঁ, মাকক জনাইছোঁ, দেউতাকে যে এইবিলাক মানে ইমান হেৰি তত্ত্ব লোৱা নাছিলে, মানে ওচৰ চুবুৰীয়াত ইমান মিলা প্ৰীতি নাছিলে, নাই কৰা নাছিলে কিজানি এনেকুৱা। পাপৰি চিকিৎসাৰ কথাই কওঁ, অথবা খুব অন্ধকাৰ ঠাইখিনি, প্ৰথমে পাপৰি কৈছোঁ যে ইয়াত বিদ্যুতৰ সংযোগ নাই, যিহেতু আৰক্ষীয়ে প্ৰৱেশ কৰিছে, গতিকে সেয়া অন্ধকাৰ ঠাই। কিন্তু এতিয়া কিছুমান কথা জানিলোঁ, এইটো ধৰি লওক তেওঁ ৰেলৱেত চাকৰি কৰিছিলে ল'ৰাজনৰ পিতৃয়ে, গতিকে তেওঁ সেই ঘৰৰ অৱস্থা দেখিলে বুজিব পাৰি যে তেওঁলোকৰ অভাৱ অভিযোগ একো নাছিলে, কিন্তু পুত্ৰ মানসিক ৰোগী আছিলে, সবাতোকৈ ডাঙৰ কথাটো সেইটোৱে। আৰু দ্বিতীয়তে কথাটো হৈছে যে পিতৃ আৰু পুত্ৰই ওচৰ চুবুৰীয়াৰ সৈতে মিলা প্ৰীতি নকৰিছিলে, আৰু যাৰ ফলত এই মানুহগৰাকী যে ঢুকাই থাকিলে, মৃত্যু হ'ল ফুৱা পাতিতে, সেই কথা কোনেও নাজানিলে। তেওঁলোকৰ কোনোবা আত্মীয় কোনোবা সম্পৰ্কীয় লোক আহিছে নেকি, আৰু কোনোৱেই নাই নেকি ওচৰ চুবুৰীয়াৰ বাহিৰে কোনোবা লোক আহিছে নেকি বাৰু? সেয়াই পাপৰি, আমি আহিছোঁ, কিন্তু আচৰিত আমি এটা অনুভৱ কৰিছোঁ যে পৰিত্যক্ত এটা ঘৰ হ'ব পাৰে, কিন্তু উৎপল আছে উৎপলে মাতৃগৰাকীক কোনোদিন দেখা নাই, আপোনালোকে পূৰ্ণিমা দেৱ কোনোদিন দেখা নাই, আজি বিগত 3 মাহৰ পৰা আপোনালোকে কিয় খবৰ কৰা নাই, সেই সংক্ৰান্ততে ককায়েক গৰাকী আহিছিলে। আৰু আহিয়ে যি ফটাশিল আৰক্ষী থানাৰ অধীনত যিহেতু পৰে, বিশেষকৈ ফটাশিল থানালৈকে গৈছিলে আৰু ফটাশিল থানাৰ লোক উপস্থিত হয় ভিতৰ ভাগলৈকে প্ৰৱেশ কৰিছিলে, আৰু প্ৰৱেশ কৰা সময়ৰ দৃশ্য আমি লাভ কৰিছিলো যে কি ধৰণৰ আপোনাৰ আকৌ এটা প্ৰশ্ন কৰিম এইখিনিতে, কাৰ ভাতৃ পূৰ্ণিমা দেৱীৰ ভাতৃক খবৰ দিয়া হৈছিলে নেকি?
হয়, পূর্ণিমা দে যিগৰাকী ভাতৃ আছিলে তেওঁ গুৱাহাটী মহানগৰীৰ আন এটা স্থান থাকে বাছপৰ বস্তি বুলি কোৱা হয়। সেই স্থানত থাকে তেওঁৰ ককায়েকক ইয়াৰ স্থানীয় কিছু সময় পূৰ্বে দীপাংকৰ দাসে যেতিয়া মন্তব্য লৈছিলে সেই মহিলাগৰাকীয়ে উল্লেখ কৰিছিলে যে ককায়েকগৰাকীক আজি খবৰ দিয়া হৈছিলে যে তিনিমাহ ধৰি আমি আপোনাৰ ভণ্টি পূৰ্ণিমা দেক দেখা নাই, গতিকে আপোনালোকে কিয় খবৰ কৰা নাই। সেই সংক্ৰান্ততে ভাতৃগৰাকীয়ে আজি খবৰ ল'ব আহিছিলে আৰু খবৰ ল'ব আহি দেখিলে যে যিগৰাকী ভগ্নী আছে যিগৰাকী পূৰ্ণিমা দে দীপাংকৰো আছে আমাৰ সৈতে, আমি ওচৰ চুবুৰীয়া আৰু কিছু ভাষ্য আছে, এবাৰ আমি তেওঁলোকৰ ভাষ্যখিনিও শুনাই লওঁ। তেওঁ ল'ৰাটো এজনক ছাইডৰ মানুহজনক কৈছে মোৰ মা জীয়াই আছে খোৱালৈ আহিল, আৰু এজনক কৈছে মাইটো আছে লৰিব চৰিব নোৱাৰে, মোক কৈছে মাই দেউতাৰ ওচৰত গুচি গৈছে প্ৰায় তিনিমাহ হৈ গ'ল। আৰে মানে মই ডাউট হৈ গ'ল, এক একজন মানুহ তাত এটা এটা কথা কিয় কৈ আছে, বোধহয় তাৰ মাটো নাই। গতিকে মোৰ চাছপেক্টৰ ভিত্তিত এই পিছতে তাৰ মোমাই আৰু মহা আহিল, অহাৰ পিছতে মই আমি আলোচনা কৰি থানাত পঠিয়াই দিলোঁ যে আপুনি থানাত যাই কিনে আপুনি কথাটো অফিচাৰক জনাওক যে মোৰ মায়েকক মোক চাব নেদে, গালি গালাজ কৰে আৰু মই আহি আছোঁ তিনি চাৰিমাহ ধৰি মোক চাব নেদে। তেতিয়া থানাৰ পৰা মানুহ আহিব, আহিলে গম পোৱা যাব বা আমি বুজি পাম যে আছে না নাই। তাৰপিছতে থানাৰ পৰা পুলিচ পুলিচ আহিল, অহাৰ পিছতে গম পালে গ'লে যিহেতু হৈছে আনুমানিকটো ক'ব নোৱাৰে, তেনেকৈ একদম মানে শুকাই গৈছে। উৎপল আপুনি আছে নিশ্চয়, আমি যিখিনি কথা ইতিমধ্যে বুজি পালোঁ উৎপল, যে আচলতে পুত্ৰ মানসিক ৰোগী, যিটো কথা বাৰম্বাৰ ওচৰ চুবুৰীয়াই কৈছে যে তেওঁ গালি গালাজ কৰে, কাকো ভিতৰত সোমাবলৈ নিদিয়ে, গতিকে ৰাইজৰ সন্দেহ বহুত দিনৰ পৰা হৈ আছিল যদিও একো কৰিব নোৱাৰে। দ্বিতীয় কথাটো হৈছে তেওঁলোকে পৰিয়ালৰ লোকে ওচৰ পাজৰৰ লোকৰ সৈতে তেওঁৰ স্বামী আৰু পুত্ৰই কোনোদিন মিলা মিছা কৰিবলৈ নিদিলেই। কিন্তু কথা হৈছে যে সেই মহিলাগৰাকীৰ ভাতৃ আছিলে, অৰ্থাৎ তেওঁলোকৰ পৰিয়ালৰ লোক গুৱাহাটীতে থাকে, কিন্তু তেওঁলোকে আজি তিনিমাহ চাৰে তিনিমাহ একেবাৰে খবৰ নল'লে। হয় চাওক, সেই কথাই ক'বলৈ উল্লেখ কৰিছোঁ যে হয়তো তেখেতৰ যিগৰাকী সন্তান আছে জয়দেৱ দেৰ কথা উল্লেখ কৰোঁ যে তেখেতে হয়তো এই মাটিখিনিৰ হয়তো কোনোবাই চক্ৰান্ত কৰিব পাৰিলে বাবে হয়তো তেখেতে কোনো লোককে আহিব নিদিয়ে, গেটত তলা মাৰি থোৱাৰ কথা উল্লেখ কৰিছে। আৰু ফৰেঞ্চিকৰ দল আহি এতিয়া যি মন্দিৰ আছে নামঘৰৰ পৰা বিদ্যুৎ সংযোগ কৰিছে, এই মুহূৰ্তত অতীতই যি দৃশ্য দেখুৱাইছে যে ইয়াতে কোনো কাৰণতে মমবাতি জ্বলি আছিলে, সতীৰ্থ দীপাংকৰ দাসে এই কথা উল্লেখ কৰিছিলে। এতিয়া ইয়াতে বিদ্যুৎ সংযোগ কৰা পৰিলক্ষিত হৈছে, নামঘৰৰ পৰা এই বিদ্যুৎখিনি সংযোগ কৰা হৈছে। কিন্তু তাতোকৈ ডাঙৰ কথা পাপৰি এই মুহূৰ্তত আপোনাৰ জৰিয়তে জনাব বিচাৰিম যে এখন সমাজৰ কি ধৰণৰ স্খলন হৈছে যে তাকে অনুমান কৰিব পাৰি, কাৰণ এখন মাত্ৰ দেৱাল, সেই দেৱালখনৰ বাহিৰে এটা ঘৰ আৰু কাষতে নামঘৰ। নামঘৰত পূৰ্ণিমা তিথি হওক বা লক্ষী পূজা হওক, কাতি বিহুৱে হওক বা বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান হৈ থাকে, তাৰ পিছতো ৰাইজে ইয়াৰ পৰা দুৰ্গন্ধ নাপালে নেকি, বা যিহেতু সমীপতে একেবাৰে সমীপতে মাত্ৰ এখন দেৱাল, মাত্ৰ এটা ফুটো ডিফাৰেঞ্চ নাই, তাৰ পিছতো কিয় তেখেতসকলে এই গোটেই খবৰ নাৰাখিলে ৰাইজৰ বা ৰাইজখনো কিন্তু ভাষ্য আপোনালোকে সংগ্ৰহ কৰিছে, তাত কিন্তু কথাটো এনেকুৱা ধৰণৰ যে তেওঁলোকে ল'ৰাজনক দুৱাৰ মুখত দেখা পায় আৰু তেওঁলোকে সুধিলে তেওঁ যিবোৰ কথা কয় সেই কথাবোৰৰো ৰহস্য আছিলে, আৰু সেইবাবে তেওঁলোকে যেতিয়া তিনিমাহ এই ওচৰ চুবুৰীয়া লোকসকলে নেদেখিলে, মানুহজনীৰ কোনো ধৰণৰ অহা যোৱা নাই, বাহিৰলৈ ওলোৱা নাই আৰু ঘৰত গোটেই জংঘল হাবি জংঘল হৈছে, তেতিয়াহে তেওঁলোকে ভাতৃগৰাকীক খবৰ দিলে। অৰ্থাৎ একেবাৰে অসচেতন বুলি ক'ব নোৱাৰি, কাৰণ এই গোটেই পৰিয়ালটোৱে আপুনি যদি এতিয়ালৈকে দীপাংকৰে যিখিনি তথ্য সংগ্ৰহ কৰিছে, তেওঁলোকে কোনো লোকৰ সৈতে কথা বতৰা নাপাতিছিলে। হয় যে মানৱ সমাজ আপুনি কোৱাৰ দৰে স্খলন ঘটিছে, আমি ইজনে সিজনৰ খবৰ নাৰাখোঁ ওচৰ চুবুৰীয়াৰ, কিন্তু এই গোটেই কথাখিনি যদি চোৱা যায় এই পৰিয়ালটোৱে আচলতে নিজে একাষৰীয়াকৈ আছিলে আৰু যাৰ ফলত এই ঘটনাটো ঘটিলে। আপুনি যদি চাই বিগত সময়ছোৱাত যিমানবোৰ এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে উৎপল, আপুনি নিজে সংগ্ৰহ কৰিছে প্ৰায়বোৰতে কিন্তু এনেকুৱা ধৰণৰ পৰিয়ালবোৰে ওচৰ চুবুৰীয়াৰ সৈতে মিলা মিছা নকৰে, যাৰ ফলত এনেকুৱা ধৰণৰ কথাবোৰ বহু পলমকৈ খবৰ পোৱা যায়। হয় চাওক, সেই কথাই উল্লেখ কৰিছোঁ যে তেখেতসকলে সমাজৰ লগত মিলা নাছিলে, যদি ওচৰ চুবুৰীয়াৰ কাৰোবাৰ নামঘৰতে হওক বা কাৰোবাৰ যদি মঠ মন্দিৰলৈকে মাতে তেতিয়াহ'লে তেখেতসকল নগৈছিলে, তাৰ বিপৰীতে মাতৃগৰাকীয়ে গৈছিলে, সেই মাতৃগৰাকীয়ে যোৱাটো বাধা দিছিলে। আৰু এই মুহূৰ্ততো ফৰেঞ্চিকৰ আন এটা দল আহিছে, সতীৰ্থ দীপাংকৰে দেখুৱাইছে যে এই মুহূৰ্তত ফৰেঞ্চিকৰ আন এটা দল আহিছে, প্ৰথম পৰ্যায়ত এটা দল ভিতৰ ভাগত আছিলে, আৰু এটা নতুনকৈ দল বা টীম আহিছে, তেখেতসকলে প্ৰৱেশ কৰিব, যিখন গেটেৰে প্ৰৱেশ কৰিছে তাৰ দৃশ্য দেখি অনুমান কৰিছে যে একেবাৰে হিতমিতা অন্ধকাৰ বুলি ক'ব পাৰি, যাতে তাত কোনো কাৰণতে বিদ্যুৎ সংযোগে হওক পোহৰ নপৰে, এক প্ৰকাৰ
যার ফলত এই অন্ধকারের মাঝে সেই দলটি রওনা হওয়া পরিলক্ষিত হয়েছে। আর সমান্তরালভাবে আমি উল্লেখ করব বিচারিছো যে এয়া হয়েছে জ্যোতিকুচি ঢপলিয়ার দৃশ্য। আর তার সমান্তরালভাবে উল্লেখ করব বিচারিম যে এই যে গেটর তলা দেখাইছে, এই লড়াকজনে যেতিয়া এই ঘরের পৰা ওলাই যায় তেতিয়া তলাটো পুরা সম্পূর্ণরূপে লগাই থৈ যায়। আর যেতিয়া তেও প্রবেশ করে তেতিয়াহে তলা খুলি ভিতর ভাগত প্রবেশ করে বা মাতৃ ওলাব নিদিয়ে বলে উল্লেখ করেছে, যাতে মাতৃও ওলাই ওচর চুবুরিয়া হয়তো কথা পাতিব নোৱাৰে বা কারোর লগত কথা পাতিব নোৱাৰে, হয়তো এই মাটি বাড়ির কিছু কথা হয়তো জড়িত হয়ে থাকবে পারে। সন্তানে হয়তো ভাবি লৈছে যে যদি কোনোবা আত্মীয় স্বজনের লগত কথা পাতে বা ওচর চুবুরিয়ার লগত কথা পাতে তেতিয়াহলে হয়তো মাটি বাড়িখিনি কোনোবা হস্তগত করব পারে, সেই কারণে হয়তো তেখেতে ভিতর ভাগত কাকো প্রবেশ করব নিদিয়ে। আর মানসিকভাবে বিকারগ্রস্ত বলে ওচর চুবুরিয়ায় ধারণা করেছে এনে সঁচা কয় তেনেকুৱায় কথাবোৰতো অৱশ্যে তেনেকুৱাই লাগিছিলে দীপাংকৰ। অৱশ্যে সন্দেহ বহু আহিব, কিন্তু পুনৰ কৈছোঁ যে আজি খবৰ বিয়পি পৰাৰ পিছত এয়া মই জনসমুদ্ৰ এটা পৰিৱেশ দেখুৱাই লৈছোঁ য'ত ঢপলীয়াবাসী এই মুহূৰ্তত ওলাই আহিছে। কিন্তু ইমান দিনে কিন্তু সেইগৰাকী মাতৃৰ কিন্তু খবৰ ল'বলৈ কিন্তু কোনো এজন লোকৰ আহৰি নাছিলে। মই আটাইতকৈ ডাঙৰ কথা মই নামঘৰটো এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ। উৎপল উৎপল আমি কিছু আগুৱাই আহিম। এয়া হৈছে বিষ্ণু নামঘৰ পশ্চিম জ্যোতিকুচি ঢপলীয়া। অৰ্থাৎ আপুনি অনুমান কৰক এটা নামঘৰ আৰু নামঘৰৰ ঠিক বাওপিনেই যিখন দেৱাল আছে এই দেৱালখনেই হৈছে এই বাসগৃহটোৰ সীমামূৰীয়া এটা অঞ্চল। অৰ্থাৎ প্ৰতিদিনে ইয়াত ভগৱানৰ নামত ইয়াত নাম কীৰ্তন কৰা হয়, ইয়াত ভগৱানৰ স্মৰণ কৰা হয়। কিন্তু তেনে ঠাইৰ কাষতেই কিন্তু এগৰাকী মাতৃ যোৱা তিনিমাহ ধৰি ৰোগীয়া অৱস্থাত বিচনাতে পৰি থাকিল। পুত্ৰ বাৰু মানসিক বিকাৰগ্ৰস্ত সেয়াও আমি মানি ল'লোঁ, কিন্তু স্থানীয় লোকসকলৰো কিছু হয়তো দায়িত্ব থাকিব পাৰে। কিন্তু মই দেখুৱাইছোঁ এই মুহূৰ্তত ইয়াৰে আপোনালোক বাইদেউ ইয়াৰে হয় কিবা খবৰ পাইছিলে নে আগতে লগ পাই পোৱা নাই? পোৱা নাই। জানে নে সেই কাষৰ ঘৰত কোনো মানুহ থাকে? মানুহ থকাটো গম পাওঁ কিন্তু মানে গম নাপাওঁ কোন থাকে গম নাপাইছে। নাই নাপাওঁ। ভাদৰ মাহৰ সৈতে নাম চলিলে ইয়াত পাপৰি। কিন্তু মই পুনৰ কৈছোঁ যে নামঘৰৰ ঠিক ৰাতি ঘৰ ইয়াত ঠিকেই দান পাত্ৰও লগাই থোৱা আছে। অৰ্থাৎ ইয়াত দান পাত্ৰও লাগি আছে, অহাজনে ৰাজপথেৰে আহিছে, যোৱাজন গৈছে, আহি ইয়াত দান বৰঙণি দি গৈছে। কিন্তু এয়া মই যিখন ৱাল দেখুৱাইছোঁ কাষৰ, অৰ্থাৎ এইখন যিখন আপুনি দেৱাল দেখিব, সেই দেৱালখনৰ সেই যিটো পৰিত্যক্ত যিটো ঘৰ পকীঘৰ য'ত এই মুহূৰ্তত বিদ্যুতৰ সংযোগ নাই, য'ত দৈনিকে একোডাল মমবাতি জ্বলি তাত নিশাটো পাৰ হয়, সেই ঘৰটোতে কিন্তু এগৰাকী মাতৃসম এগৰাকী মহিলাৰ এগৰাকী বৃদ্ধাৰ মৃতদেহ উদ্ধাৰ হৈছে। গতিকে বুজাব পৰা ভাষা নাথাকে বাপৰিয়াত। খুব এটা কৰুণ ঘটনা, খুব দুৰ্ভাগ্যজনক। আপুনি যি বিশেষণেৰে আপুনি ইয়াক বৰ্ণনা নকৰক কিয়, কিন্তু একাংশ লোকে এই মুহূৰ্তত খবৰ পাই ওলাই আহিছে, আহি পৰিস্থিতিৰ তেওঁলোকে হয়তো ইয়াত উপভোগ কৰা বুলি এটা ধৰণৰ আমি এটা পৰিৱেশ। পাঁচ সমষ্টিৰ উপনিৰ্বাচনৰ প্ৰাক্ষণত প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত বাৰুকৈ জুৰুলা হৈছে ৰাজ্যৰ আটাইকেইটা প্ৰধান ৰাজনৈতিক দল। কি শাসকীয় বিজেপি, ইউ পি পি এল, এ জি পি, বিৰোধী কংগ্ৰেছ, বি পি এফৰ মাজতো প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত জৰ্জৰিত হৈছে এতিয়া। কাক দিব কাক এৰিব, টিকট কেন্দ্ৰিক সংঘাতত সকলো জৰ্জৰিত, সকলোকে লাগে দলীয় টিকট। টিকট কেন্দ্ৰিক সংঘাতৰ পৰা বাদ নপৰিল কোনো দল। 13 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যৰ 5 সমষ্টিৰ উপনিৰ্বাচনক লৈ এতিয়া ৰাজ্যৰ প্ৰতিটো প্ৰধান ৰাজনৈতিক দলৰ নেতৃত্ব বিপাঙত পৰিছে, কিয়নো বহুতে বিচাৰিছে দলীয় টিকট, যাক লৈ দলীয় অন্তঃকণ্ডল তুংগত উঠিছে দলসমূহত। বিশেষকৈ বিহালী সমষ্টিত টিকট কেন্দ্ৰিক সংঘাতে জোৰোৰা কৰিলে বিজেপিক। দলীয় টিকট নাপায় বিজেপি এৰিলে জয়ন্ত পৰাই। বিহালীক লৈ বিৰোধীৰ অসম সন্মিলিত মৰ্চাটো সংঘাত। প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে বিচাৰে চি পি আই এম এলক দিয়ক বিহালীক। গৌৰৱ গগৈয়ে বিচাৰে বিজেপি এৰি অহা জয়ন্ত বৰাক দিয়ক কংগ্ৰেছৰ টিকট। বিহালীত সংঘাতৰ সমানে ধলাই সমষ্টিত বিজেপিত চলিল দল ত্যাগৰ ৰাজনীতি। দলীয় টিকট নাপায় বিজেপি এৰিলে অমীয় কান্তিত আছে। ইপিনে শাসকীয় মিত্ৰজোঁটৰ অংশীদাৰ এ জে পিৰ নেতৃত্ব পৰিছে বিপাঙত। সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীক টিকট দিয়াৰ বিৰোধিতা কৰি এ জি পিৰ বঙাইগাঁও জিলা কমিটিৰ সভাপতি সাধাৰণ সম্পাদকসহ 34 জনে শনিবাৰে ত্যাগ কৰিলে অগপ দল, যাৰ বাবে এ জি পিয়ে ততাতৈয়াকৈ দেওবাৰে বঙাইগাঁও জিলা কমিটিখন নতুনকৈ গঠন কৰিবলগীয়া হয়। ইয়াৰ লগতে মিত্ৰজোঁটৰ অন্যতম ইউ পি পি এলতো সূচনা হৈছে সংঘাত। চিডলিত টিকট বিচাৰিছে চন্দন ব্ৰহ্মই।
টিকট বিচাৰিছে নির্মল ব্ৰহ্ময়ো। আনহাতে দলীয় টিকট নাপায় বিপিএফৰ কাষ চাপিছে ইউপিপিএলৰ সংগ্ৰাম ব্ৰহ্ময়। শেহতীয়াকৈ হাগ্ৰামা মহিলাৰীৰ বিপিএফও জৰ্জৰিত হৈছে টিকট কেন্দ্ৰিক সংঘাতত। চিডলিত টিকট বিচাৰি বিপিএফৰ কাষ চাপিছে সংগ্ৰাম ব্ৰহ্ম। কিন্তু বিপিএফৰ নেতৃত্বই শুদ্ধৰাম বসুমতাৰীক টিকট দিব বুলি ইতিমধ্যে ঘোষণা কৰি থৈছে। মূলত টিকট কেন্দ্ৰিক সংঘাতৰ বাবে এইবাৰৰ উপ নিৰ্বাচনত বাদ পৰা নাই ৰাজ্যৰ কোনো এটা ৰাজনৈতিক দল। বিজু কুমাৰ ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ইফালে বিহালী সমষ্টিক লৈ এতিয়া বিৰোধী কংগ্ৰেছ নেতৃত্বাধীন সন্মিলিত মৰ্চাত ভীষণ সংঘাত। সন্মিলিত মৰ্চাৰ সভাত সমষ্টিটো CPIML-ক এৰি দিয়াৰ সিদ্ধান্ত লোৱা হৈছিল। কিন্তু গৌৰৱ গগৈ বিচাৰিছে টিকট নাপায় বিজেপি ত্যাগ কৰা জয়ন্ত বৰাক বিহালীৰ টিকট দিয়াটো। বিহালীয়ে বিবাদ সিঁচিছে বিৰোধীৰ অসম সন্মিলিত মৰ্চাত। বিহালী বিচাৰি তৎপৰ CPIML-ৰ বিবেক দাস। আচলতে বিহালী সমষ্টিটো এইবেলিৰ উপ নিৰ্বাচনত CPIML-ক এৰি দিয়াৰে সিদ্ধান্ত লৈছিল কংগ্ৰেছ নেতৃত্বাধীন সন্মিলিত মৰ্চাত। 18 অক্টোবৰত অনুষ্ঠিত হৈ যোৱা সন্মিলিত মৰ্চাৰ এইখন বৈঠকত লোৱা সিদ্ধান্ত এতিয়া কংগ্ৰেছৰ আভ্যন্তৰত সূচনা কৰিছে সংঘাতৰ। বিহালীক লৈ দুটা ফৈদত বিভক্ত হৈছে কংগ্ৰেছ। প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক তথা AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত অনুষ্ঠিত বিৰোধীৰ সন্মিলিত মৰ্চাত লোৱা সিদ্ধান্ত মৰ্মে প্ৰদেশ কংগ্ৰেছে হাইকমাণ্ডলৈ প্ৰেৰণো কৰিছিল চিঠি। কিন্তু সন্মিলিত মৰ্চাৰ সিদ্ধান্তৰ বিপৰীত স্থিতিত অৱস্থান গ্ৰহণ কৰিছে সাংসদ গৌৰৱ গগৈ। গৌৰৱ গগৈয়ে বিচাৰিছে বিহালীত নিজ দলৰ প্ৰাৰ্থী। গৌৰৱে কংগ্ৰেছৰ টিকট দিব বিচাৰিছে বিজেপি এৰি অহা জয়ন্ত বৰাক। লোকসভাৰ বিৰোধীৰ উপদলপতি গৌৰৱ গগৈৰ এই স্থিতিত এতিয়া বিপাঙত পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। বিপাঙত পৰি বৰাই কৈয়ে দিলে প্ৰাৰ্থীৰ চূড়ান্ত সিদ্ধান্ত ল'ব AICCয়ে। পাঁচজনীয়া কমিটিয়ে এটা বিস্তাৰিত ৰিপৰ্ট ইতিমধ্যে মোৰ হাতত দিছিলে আৰু সেইটো মই AICCলৈ পঠিয়াই দিছোঁ যে AICCয়ে ভাবি চিন্তি চাই যিটো সিদ্ধান্ত ল'ব আমি সকলোৱে মানি ল'ম। বিহালী আমাৰ দলৰ নেতা কৰ্মী শুভাকাংক্ষী গুণমুগ্ধ সকলোকে অনুৰোধ কৰিম যে যেতিয়ালৈকে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে চূড়ান্ত সিদ্ধান্ত নিদিয়ে তেতিয়ালৈকে অনুমান আৰু সম্ভাৱনাৰ ওপৰত আমি কোনো সিদ্ধান্ত বা কথা বতৰা কোৱাটো ভাল নহ'ব। এইপিনে বিহালী কোনো কাৰণতে এৰি দিব বিচৰা নাই CPIML। বিহালী লাগিবই CPIML-ৰ বিবেক দাস। 18টা দলৰ মিটিঙত এটা সিদ্ধান্ত হৈছে যে বিৰোধী দলে যাক বিচাৰিব তাক দিব এটা ছিট। তো বিৰোধী দলে CPIML-ক বিচাৰিছে বিহালী ছিটটো, গতিকে তাৰপিছত এইটো কংগ্ৰেছে যদি তেনেকুৱা কৰে মই ভাবোঁ এইটো নকৰিব চাগে। কাৰণ কি আমাৰ এনেকুৱাই এখনতো লুডু খেলটো নহয় ন, হয় না? জখলাত উঠিব অলপ পিছত সাপৰ মুখত পৰিবগৈ তললৈ আহি যাব। গতিকে 18টা দল তাত কংগ্ৰেছ দলৰ ভাৰপ্ৰাপ্ত সকলো হৈ পেলাই যিটো সিদ্ধান্ত হ'ব তো সেই সিদ্ধান্তটো যে নাকচ কৰিব মই ভাবোঁ যে এইটো নহ'ব পাৰে, এইটো হ'ব হোৱাৰ কোনো সম্ভাৱনা নাই। অসম সন্মিলিত মৰ্চাত সিদ্ধান্ত হোৱাৰ পিছতো যদি কংগ্ৰেছে বিহালী এৰি নিদিয়ে তেন্তে সন্মিলিত মৰ্চাত থকাৰ কি কাম? আমি 18টা বিৰোধী দল মিলি অসম সন্মিলিত মৰ্চা 5টা দল 5খন ছিটৰ ভিতৰত এখন আসন বিৰোধীয়ে বিচাৰিছে আৰু যদি 5খনত যদি কংগ্ৰেছে খেলে তেতিয়াহ'লে অসম সন্মিলিত মৰ্চা কেনেকৈ হ'ল? কিন্তু বিৰোধী মৰ্চা নহ'লেতো। এনে সন্ধিক্ষণত সন্মানৰ প্ৰশ্নৰ সন্মুখীন হৈছে বিৰোধীৰ অসম সন্মিলিত মৰ্চাৰো সভাপতি পদত থকা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। যদি কংগ্ৰেছ হাইকমাণ্ডে মৰ্চাৰ সিদ্ধান্ত মৰ্মে বিহালী সমষ্টিটো CPIML-ক এৰি নিদিয়ে তেন্তে ভূপেন বৰাই এৰিব অসম সন্মিলিত মৰ্চাৰ সভাপতিৰ পদ। এই সমগ্ৰ ঘটনাৱলীৰ আঁৰতেই আছে সাংসদ গৌৰৱ গগৈ। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সৈতে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। এক দুৰ্বোধ্য ৰাজনৈতিক খেল খেলি AJP-ৰ বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰীয়ে নিজৰ ঘৰতেই বঙাইগাঁও বিধানসভা সমষ্টিটো ৰাখিলে। পত্নী দীপ্তিময়ী চৌধুৰীক টিকট দিয়াবলৈ গৈ চৌধুৰীয়ে নিজ দল AJP-ৰ বঙাইগাঁও জিলা কমিটিৰ পুৰণা মানুহখিনিকে দলৰ পৰা আঁতৰি যাবলৈ বাধ্য কৰিলে। বঙাইগাঁওত ফণীভূষণৰ কুটিল ৰাজনীতি। ফণীভূষণৰ ৰাজনীতিত উফৰিল AJP পুৰণা কমিটি। পত্নী দীপ্তিময় চৌধুৰীক টিকট দিয়াবলৈ চৌধুৰী তৎপৰ, যাৰ বাবে ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে বিষোদগাৰ কৰি AJP-ৰ বঙাইগাঁও জিলা কমিটিৰ সভাপতি সাধাৰণ সম্পাদকসহ
চৌত্রিশ জন নেতায় শনিবারে করে দল ত্যাগ। নিজ পত্নী দীপ্তিময় চৌধুরীক দলীয় টিকট দিয়াবলৈ কুটিল রাজনীতি করা বরপেটার সাংসদ ফণীভূষণ চৌধুরীর বাবে বঙ্গাইগাঁও এজিপিত আহিল ভাঙন। যেহেতু প্রার্থিত্ব কেন্দ্রিক সংঘাত, মানে প্রার্থিত্ব কোন হব এই কথাটাই লাগিছিল। এতিয়া আমার সাংসদ ফণীভূষণ চৌধুরী ডাঙরিয়ায় পত্নী দীপ্তিময় চৌধুরীক মানে প্রক্ষেপ করেছিল, একদরে আমি পার্টির একদরে আমার জেলা কমিটির সম্পাদক শৈলেন সরকারক করেছিল। দীপ্তিময়ী চৌধুরী যে আগে পিছিয়ে দলের লগত বিরাট ওয়ার্কার আছিল সেনেকা নহয়, গতি কেউ নামটো কেনেকে আহিব প্রার্থী হিসাবে, গতি তেনেক্ষেত্রে আমি বিরোধিতা করেছিল। কিন্তু নাসুরবান্দা সাংসদ চৌধুরী চৌধুরী দাবি করে রাইজে বিচারিছে দীপ্তিময়ী চৌধুরীক। যিমানেই ধুমুহা নাহক কিয়, কালি যদি ফণীভূষণ চৌধুরীও যদি পদত্যাগ করে ওলাই যায়, তথাপিতো ইয়াতে এন ডি এর হেৰিটো পার্টিগুলি জিকিব। এন ডি এর পার্টিগুলি যিয়ে নহক, ফণীভূষণ চৌধুরীর পরিবারেই হোক, কোনোবা শৈলেন সরকারে হোক, বিকাশ ঘোষেই হোক, ইয়াত জিকিব। মই এই কথাটো আপোনাক কলো, কারণ ইয়াত যুদ্ধখন এন ডি এ আর ইন্ডিয়ার মাজত হব। পিছে রাইজ কোন, এই প্রশ্ন একাংশ দলীয় নেতা কর্মীর। অবশ্যে চতুর রাজনীতিবিদ হিসাবে নামনি অসমত খ্যাত ফণীভূষণ চৌধুরীয়ে লগতে কবলৈ নাপাহরিলে দীপ্তিময়ীক টিকট দিলে দাগ লাগিব মূর কেরিয়ারত। কিয়ভাবে তাহলে দীপ্তিময় চৌধুরীর নাম উলিয়ে আনিছে, দীপ্তিময় চৌধুরীর লাগে পার্টিত লাগে বলে পরিবেশ সৃষ্টি করেছে। এই পরিবেশ সৃষ্টি করা লোকসকলে হোক, মহিলায় হোক, যুব হোক, এই নামটি উলিয়ে আনিছে। তেওঁলোকে কিন্তু এই যে দীপ্তিময় চৌধুরী বিরাট জানে, বিরাট শিক্ষিত, বিরাট যোগ্য, এই দুজনকার তারমানে এই দুজনকার মানে এআই বঙ্গাইগাঁওর আগবাৰৰ বিধায়ক তথা বর্তমানের বরপেটার সাংসদ ফণীভূষণ চৌধুরীর কুটিল রাজনীতি। হাবু মরক, লাঠিও নাভাঙক। বঙ্গাইগাঁওর উপানন্দ শর্মার হয়ে বিজু কুমার ডেকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। বিরোধী কংগ্রেসের মাজত সভাপতি কেন্দ্রিক মুখ্যমন্ত্রী প্রার্থী কেন্দ্রিক সংঘাত পুনের তুঙ্গত উঠিছে। যি বিষয়ক লৈ বিরোধী সম্মিলিত মৰ্চাৰ অন্যতম দল অসম জাতীয় পৰিষদৰ সভাপতিয়ে সংঘাত এৰিবলৈ সভাপতি ভূপেন বৰা আৰু সাংসদ গৌৰৱ গগৈক আহ্বান জনাবলগীয়া হ'ল। কোন হ'ব কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী? মুখ্যমন্ত্ৰীত্বৰ প্ৰাৰ্থীক লৈ সংঘাত তুংগত। বিহালীর উপনির্বাচনের প্রার্থিত্ব দিয়া নিদিয়াক লৈ প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰা আর লোকসভার বিরোধী উপদলপতি গৌরব গগৈর মাজত সূচনা হয়েছে ভয়ঙ্কর সংঘাত। এই সংঘাতে এতিয়া জোকাৰিছে কংগ্রেস হাইকমান্ডকো। আসলতে বিগত লোকসভার নির্বাচনত যোরহাটত চমকপথ সফলতা লাভ করার পিছরে রাজ্য রাজনীতিলৈ মন মেলিছিল গৌরব গগৈয়ে। ইয়ার মাজতে উপনির্বাচনের সময় আহি পড়াত নিজের অস্তিত্ব তথা পরাক্রম প্রদর্শন করবলৈ গৌরব গগৈ তৎপর হয়ে পড়ে। কিছুদিন পূর্বে বিহালী সমষ্টির এক রোড শোত গৌরব গগৈ অংশগ্রহণ করার সময়ত কংগ্রেসের প্রাক্তন বিধায়ক ঘন বরগোহাঁয়ে মুকলিকৈ এনেদরে ঘোষণা করেছিল ছাব্বিশত কংগ্রেসের মুখ্যমন্ত্রীর প্রার্থী গৌরব গগৈ। ঘন বরগোহাঁয়ের এই ঘোষণার পিছতে প্রদেশ কংগ্রেসের ভিতরচরাত আরম্ভ হয় সংঘাত। দুটা ফৈদত বিভক্ত হয় কংগ্রেস। এটা ফৈদত সভাপতি ভূপেন বৰা, আনটো ফৈদত সাংসদ গৌরব গগৈ। শেহতীয়াকৈ বিহালী সমষ্টিটো বিরোধী অসম সম্মিলিত মৰ্চাৰ অন্যতম দল CPIMLক এৰি দিয়া নিদিয়াক লৈ ভূপেন বৰা আৰু গৌরব গগৈৰ সংঘাতে বিশেষ গতি লৈছে। এনে সংঘাতত কংগ্ৰেছ জৰ্জৰিত হোৱাত সম্মিলিত মৰ্চাৰ দলসমূহো উদ্বিগ্ন হৈ উঠিছে। মৰ্চাৰ অন্যতম দল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে কলে এতিয়া সংঘাত নহয়, অসম ৰক্ষাৰ সময়। মুখ্যমন্ত্রী প্রার্থী কেন্দ্রিক সংঘাতত কংগ্রেস বিধ্বস্ত হওয়ার সময়ত AIDFর সভাপতি বদরুদ্দিন আজমলেও কৈছে ছাব্বিশের আগতেই ডুবিব কংগ্রেসের নাও। ভিতরা কণ্ডল আরম্ভ হয়ে গেল। আমার গগৈ সাহেবে, গৌরব গগৈ সাহেব চিফ মিনিষ্টার বনার স্বপ্ন দেখি আছে। সাত বরসের এই বাগিচাটো ভূপেন বরা সামালি আছিল যে মই ইলেকশন চিফ মিনিষ্টার হম। এতিয়া এইটলৈ দুই গ্রুপ হয়ে গেল, যেতিয়া দুই গ্রুপ হব মাজত নাওটো ডুবিব। মাজুলীর পৰা ভাস্কৰ জ্যোতি কটকি আৰু গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ সৈতে ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
কামিং আপ প্রেজেন্টেড বাই ইটালিয়ান অলিভ অয়েল আর ভেষজর গুণে সমৃদ্ধ।